বিষয়ে কবলৈ মানে কি যোৱাকালি গধূলি সময়ত 7:30 7:25 মানে এনেকুৱা সময়ত আমি খবৰ পালোঁ যে আমাৰ বৰগুৰি অঞ্চলত কিছুমান জোৱাৰীয়ে মানে অবৈধভাৱে জোৱা খেলি আছে তাতে টকা পইচা লেনদেন কৰি পেলাই আমি খবৰ পেলাই ল'বলৈ তাতে গ'লোঁ গৈ পেলাই দেখা পালোঁ যে তেনেকুৱা খেলি থকাটো হয় আৰু তেনে দৌৰাদৌৰি লাগোঁতে কিছুমান পলাই গ'ল তাতে দুজন মানুহক কৰায়ত্ব কৰা হ'ল ব্যক্তিক কৰায়ত্ব কৰা হ'ল আৰু তেওঁলোকৰ পৰা এই স্পটতে কিছুমান তীৰ খেলৰ যোৱা তীৰৰ কাগজ হেৰি বুক পোৱা গ'ল হাউচ ইচিট কিছুমান পোৱা গ'ল প্লেইং কাৰ্ডছ পোৱা গ'ল নগদ টকা 4,700 টকা পোৱা গ'ল মটৰচাইকেল 4খন আৰু আমি কিছুমান চাইকেল 4খন চাইকেল আমি স্পটতে জব্দ কৰি থানালৈ লৈ যায় বাকী কেছ দিয়া হৈছে বেদিন আমাৰ বৰঘাট আউটপোষ্টৰ আণ্ডাৰতে হয় পুৰণি আলিমূৰ বুলি কোৱা বৰগুৰি অঞ্চলৰ এজন লোকেল মানুহ আছে তেওঁলোকৰ এজন আব্দুল জলিল আৰু এজন মুজিবুৰ ৰহমান নামৰ দুজন ব্যক্তিক কৰা হয়